সকাই আগবাইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজ হেয়ার কালার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্ড সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর নেরোলেক সুরক্ষা ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স সাধারণ মিড ডে মিলের রান্ধেনি চাকরিটির কারণে তুমি মোক জেলত পঠাবা কিয়া পরিকল্পনা করলা তুমি করবা এটা চাকরি প্রেমলতা মাগুর মাছ খুয়েছ মুরগি খুয়েছ ডিমা খুয়েছ হে পুরান 1000 টাকা 500 টাকা ভেটি দিছ সত্যনে অসত্য কবা কিয়ে বিয়ার আগত তুমি বউক কইছিলা কিবা এটা কোয়া না আর বিয়ার পাছত বউক ক অলপ সময় মনে মনে থাকাছুন এই নয় যা মিছা কথা বৈরে বিরাট মিঠাকে কয়ে ও মস্ত ভাল পাও শুনি মই বারখন বন্ধ কই থৈ আহিব লাগিব নহলে ভোলাকে এবা সোমা আহিব খাটাং সুতিয়া ও খানাৰ যোগা নাই নহয় মানে গাত অলপ বিষ হৈ আছে এই সঁচা হলেও কেৰপাৰ বয়াতো তুমি সহ্য কৰিব নোৱাৰা কি ভাল লাগৈ এই কেৰপাৰ মাক পিতাকে তাক মৰম নকৰি বয়া কৰিছি আৰু বুঢ়ী তই তই তাক মৰম কৰি বয়া কৰিছা ক'ৰবাত দুদিনমান থাকিলি বুলিয়েই গিৰিয়েক ঘৈণীয়েকৰ সম্পৰ্কটো কি নাইকিয়া হৈ গ'ল নেকি শেষ মই চব শেষ কৰি থৈ আহিছোঁ এতিয়া মোৰ কোনো ধৰণৰ একো কথা নাই কাৰো লগত চিনি পাবলৈ বাকী নাই চিনি পায়েতো ওলাই আহিছোঁ আঁতৰি আহিছ খং ভমকত খং কমিলে উভতি যাবি বুলি বহুদিন বাট চালোঁ আৰু স্বাদ নাই কি আৰু স্বাদ হ'ব আৰু স্বাদ নাই তই মোৰ লগত সম্পৰ্ক নেৰাখ নেলাগে কিন্তু সমাজক দেখুৱাই একেখন ঘৰতে থাকিব লাগিব এবাৰ মৃত্যুকুণ্ডটোৰ পৰা ওলাই আহিছো আকৌ গৈ তাত সোমাম কি কলি তই মোৰ ঘৰটো মৃত্যুকুণ্ড মৃত্যুকুণ্ড বাইদেউ তাতে মৰিল মই কেনেবাকে বাচি আহিছো আৰু মৰিবলৈ তাত সোমাম মই কিন্তু আজি যোৱাত নাই দেই কিবা এটা হেষ্ট্ৰ নেষ্ট্ৰ কৰিহে যাম আজি মই বেলেগ মুডত আহিছো তই নহালৈকে থাকিম ইয়াতে থাকিম মই তই অহালৈকে থাকিম ইয়াতে আছো ইয়াৰে থাকিম মই ইয়াতে থাকিম ইয়াতে থাকিম ইয়াতে আছো কিয় দেৰি কৰিলি যে আজিৰ পৰা আৰু এটা ষ্টাৰ্ট কৰি দিলো নহয় কি নতুন টিউচন টিউচনৰ পৰিমাণ বঢ়াই আছ যে নিদু কম আছে হবলা নিদু বাঢ়িছে নহয় হওক দে পিছে এটা কথা ওজন যিমানখিনি দাঙিব পাৰিবি সিমানখিনিহে দাঙি তাতকৈ বেছি নহয় মানে মানে বেছি টিউচন কৰোঁতে যিমানে মেণ্টেল ষ্ট্ৰেছ বাঢ়িব ফিজিকেল ষ্ট্ৰেছ বাঢ়িব বেমাৰী হৈ যাবি কিন্তু এইটো মোৰ কাৰণে একো লোড নহয় আৰু দুটামান যোগাৰ কৰি ল'মহে মিছেছ বৈশ্যটো কৈছেই হকাৰ হা দা আপোনাক আৰু দুটামান টিউচন যোগাৰ কৰি দিম বেছিয়ে মোৰ কথা বহুত ভাবেও মিছেছ বৈশ্য ক'ৰ বেছেৰিও এজনী মোৰ টিউচনৰ ষ্টুডেণ্ট বাবলুৰ মাক তাৰপিছত বলকি থকা কাৰণে মই পেহী তালৈ গুচি গ'লো একো কোৱা নাই নহ'লে আৰু কাইলৈ গোটেই গাঁওখনে গম পাব নহয় ভাল কৰিছা ভাল কৰিছা চা এতিয়া কি কওঁ কি আৰু কৰিবা টোপনি আহিছে সাৰ পালে উঠি গুচি যাব মই কেনেকৈ ৰৈ থাকিম চা নহ'লে এটা কাম কওক যদি পায় ঘৰতে নি থৈ আহকগৈ এই কি কোৱা এই প্ৰকাণ্ড মানুহজনক মই দাঙি দিব নোৱাৰো মদ খাই বেহু চোৱা মানুহ যে মৰাশতকৈ ওজন বেছি হয় কোনেও দাঙিব নোৱাৰে লাগিলে ময়ো ধৰোঁ ঘৰত নি থৈ আহোঁগৈ তুমি এ নোৱাৰিবা এটা কাম কৰিব পৰা যায় কি কাম চা কোনোমতে কেৰপাও ক'ৰবাত বেহুচ হৈ পৰি আছে হাফিজ আৰু ভোলাক মতাই আনি
হাফিজৰ ৰিক্সাৰে থৈ আহিব লাগিব। সেইটোকে কওক চা। সেইটো কৰিলেও বৰ বেয়া কথা হ'ব, গোটেই গাঁওখনতে বনজুইৰ দৰে কথাটো বিয়পি পৰিব। কি কৰা যাব কোৱাচোন? মই একো বুদ্ধিয়ে পোৱা নাই, আপুনিয়ে কওকচোন ছাৰ। থাক দিয়া ইয়াতে, শুবলৈ দিয়া, সাৰ পালে উঠি যাব নে কি কোৱা? একো নকলা যে? হ'ব দিয়ক, উপায়টো নাই আৰু। মাহৰীয়া তেনেহ'লে কিবা প্ৰব্লেম হ'লে ফোন কৰিবা। অঁ মহৰ বৰ উৎপাত, আঁঠুৱাখন তৰি দিবা আহোঁ। এইজনীয়ে ঠিক এইখিনি আহি পোৱাৰ লগে লগে সদায় ৰিঙে। অ' হেল্ল', আজি মোৰ লগ পাবলৈ মন গৈছে। আজি নাই, মোৰ বাৰু কিয় লগ পাবলৈ মন গ'ল? প্ৰেম থে নহয়, এই কথা পাতি ভাল লাগে কাৰণেহে আজি অ' হেল্ল' বুলি মাতিবলৈ হাতত গল্প কবিতাৰ কপিটো লৈ ৰৈ থকা নাই। আজি আৰু নোলাব, যোৱাই ভাল। তুমি বাড়ির দেখিন চুয়া ধুই আসলো, আপনার দেখা পাই দারু মাসছো। কিয় আপনি দেখুন রহান বললা, মই বলু মক কিবা কয়ে নেকি? না না, সদায় গল্প কবিতার দুখিলামান কাগজ লই ইয়াতে রই থাকা যে অভ্যাস বহত সোয়া গল আর পিছে যে কাগজের জায়গা কাই হই না? থাকে থাকে নারী জি জীবন, কাইতে গল্প, বাতিতে কবিতা, গিলাসতে প্রবন্ধ, বাল্টিংত সাহিত্য সম্ভার হই না? হয় হয়, কাহিত গল্প, বাতিত কবিতা, গিলাসত প্রবন্ধ, বাল্টিত সাহিত্য সম্ভার। বা মার্ভেলাস কথা কোয়া দে তুমি। এইবুরে মনন নিবৃত্ত কোণর হসা আর সত্য অনুভব। আও নলে ভিতরত বইব। না লাগে, না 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 যাও, কথা পাতবে মন আছিল। মোটালে আহিবা কথা পাতিম, আহো আহিবা কিন্তু। যাও প্ৰেমলতাই ফোন কৰি মাতিলে, তাইৰ কিবা মনটো বেয়া বোলে, হাজাৰ হলেও বেয়া লাগে দিয়াচোন। সঁচাই না মিছাই? না তুমি নিজে আহিছ। দেই মই নিজে কিয় আহিব কোৱাচোন, তাই ফোন কৰি মাতিলে সেইকাৰণে আহিলো। মই কাকো মাতি আনা নাই, মদে অ' বাই, তাই লাজ পাইছে, তাই মাতি আনিলে, এতিয়া আকৌ কৈছে মদৰ ৰাগিত। অ' প্ৰেম, নাপায় দেই নাপায়, নিজৰ গিৰিয়েকক মিছা বদনাম দিব নাপায় নহয়। যা চাহ একা পানগে যা, ইয়াত পানী এটুপিও নাপায়। অ' বেহি ভিতৰলৈ আহা। শুভেচ্ছা জ্ঞাপন কৰিলো হওক। ধন্যবাদ। ৱেল ৱেলকামৰ অসমীয়াটো কি হ'ব ৰীতা? কি ৱেলকামৰ অসমীয়াও? থেংক ইউ ক'লে ৱেলকাম কয়, ধন্যবাদ ক'লে কি ক'ব? কি বা কয়। গৰু গোব দিলা গৈ বাচা, ত্ৰিশ টকাটো দিবি, ইটা পেইট টাকাই দি মাল খাবা, লাজান পাবা লাগে। কি কৈছ তহঁতে ইয়াত? এই ছাৰ কক গেছি জানা তই,
স্টার্ট হয়ে গেছে কি স্টার্টে প্রেমলদা ঘর চাই থাকি বলে গেছে মিশা কথা যা সসা কথা মই গম পাই আছো হে ভগবান হে বুড়া বাকু দেউ দৌড়ে লগ হো ভাই মালতী চাকরি দিব লাগে হে বুড়া বাকু দেউ হে বুড়া বাকু দেউ এখন গুছাচোন হেল্ল' প্ৰেম বাই কি খবৰ আ ভাল নহয় দেউ বেয়া ৰাইজে দেখোন ভাল বুলি কয় কি ৰাইজে ভাল বুলি কয় কোন ৰাইজ মানে পেই ৰাইজৰ মুখতে শুনছো দা কালি বোলে হেড ছাৰ আহি ৰাতি থাকি গেল হা আহোঁতে লৈ আহিছিল যাওঁতেহে নিজে গুচি গ'ল কোনে কোনে লৈ আহিছিল হা চুতীয়া মাষ্টৰ আহিছিল নেকি আহোঁতে মদে লৈ আহিল যাওঁতে নিজে গুচি গ'ল কি হ'ল বুজা নাই বহুত বহুত গল্প কবিতা লিখচোন এই সাধাৰণ কথা খাকে বুজি নোপোৱা হলিনে হেৰ মহাৰাজ আহোঁতে মদৰ আগিত আহিছিল সেইকাৰণে কলো মদে লৈ আহিল ইয়ে মায়াতো কি হল ছাৰেও মদ খাই তোমাৰ বিৰহ বেদনাৰ কবলত পৰি মদ্যপানৰ দৰে মাৰাত্মক ব্যাধিৰ চিকাৰ হৈছে অবলা নহয় মিছা ক'লে কিডাল হব ভোলাদাও কেপাদা চিকাৰ হৈছে ফুলাদা আৰু কেৰপাদাৰ চিকাৰ অঁ ফুলাদাও কেৰপাদাই গৈ খুৱাই থৈ আহেগে ফুলাদা আঁতৰ লগতো খাই লিভেল গিৰাই দিয়ে অ তাকেতো যি কি নহওক ৰবা ৰাতি নতুনকৈ উন্মেষ হৈছিল নে কি উন্মেষ প্ৰেমৰ উন্মেষ মই আৰু ইমান সোনকালে শ্লিপ নকওঁ অ ৰীতা তুমি শ্লিপ কৰা নকৰা কি কথা ছাৰেওতো শ্লিপ কৰিব পাৰে না মদৰ আগি ৰাতিটো দিদ বদিদয়ে পৰি আছে ৰাতিপুৱা উঠি গুচি গৈছে মাল বাকী খাই বেহুচ অৰুবা সি তোমাক 30 টকাটো দি পঠাইছিয়া কি জগালি তোমাৰ তাৰ 30 টকা নিভেলে মই কেৰপাক মুকলে নানিলো সেইটো দিবা কৈছে তোল অহি কৈছি তোমাৰ পইচা দিবলৈ মাল নাখৈ পইচা দিবা সি কিয় নাহিল হও তোমাক পইচা দিবা আহি চোৱাবান্দিৰ কুপ খাব সি সঁচা সঁচিকে কুবল হৈ কুকুৰ সি জানে হলেও তুমি আজি এটা নতুন চিন্তাত ফেলে দিলা কিহৰ চিন্তাই ছাৰে বা কাৰ লগত মাল খালাক বা নতুন পাটনাৰ পাইছি নাকি বা তাকেতো মইনো কেনকে জানিম খাইছে গা ভাল লাগব ৰাতিটো প্ৰেমলতাক জ্বলৈছি মাষ্টৰ বেহুজ হৈ পৰি আছে এই ঠাণ্ডা ৰাতি প্ৰেমলতাই চিয়াৰতে বহি বহি ৰাতিটো কাটৈছে বেহুজ হৈ পৰি থকা মানুহটোক ৰখি দেখি কি হব ঘুমাবা লাগিছিল বিচনা যোগাৰ নাই লাজতে মদ তাকেও অহা নাই বাচেলিক বহিয়াকে জ্বলৈছি হেডমাষ্টৰে অ' বিচনা নাই ছাৰে প্ৰেমলতাৰ বিচনাতে তে ক'ত মৰব তাতে মৰছি অসত্যে নাওমান কি মটকা খাই ফেলে প্ৰেমলতাই পাৰিলা হৈ ছাৰে কাৰ লগত মাল খালাগা ভয়া চিন্তা সোমালি তোৰ এই পাটনাৰ ফাটাবা লাগিব অ গুলি দিম বুলি দম এটা দিলি চব পাটনাৰ ফাটি যাব ৰবা অ হেল্ল' ৰীতা তুমি আচৰিত হবা নালগে দক এনাই আনাই হওক মাতি আহিছে কাৰণেহে আহিছো কোনে মাতি আহিছে তোমাক সাহিত্য চৰ্চাৰ কাৰণে মিষ্টাৰ মিহিৰাম চুতীয়া দেৱে মাতি আহিছে হওক দেখিছানে বাৰু সি মোক একোৱে কোৱা নাই আছে ৰবা সি ঘৰতে ঔষধটো আহিছে সাহিত্য চৰ্চাৰ কাৰণে আহি গলো দক সাহিত্য চৰ্চা কৰ কৰ সাহিত্য চৰ্চা কৰ মই আহোঁতে ৰীতা অ' ৰবাচোন ৰবা সাহিত্য চৰ্চাৰ কাৰণে শুভেচ্ছা জ্ঞাপন কৰিলো হওক ধন্যবাদ ৱেলকামৰ অসমীয়াটো কি হ'ব ৰীতা কি ৱেলকামৰ অসমীয়াও থেংক ইউ ক'লে ৱেলকাম কয় ধন্যবাদ ক'লে কি ক'ব কি বা কয় কোৱা ৰীতা শব্দৰাজিক লৈ ময়ো চিন্তাত পৰিলোঁ হওক কি হ'ল আৰু সাহিত্য চৰ্চা কৰা মানুহে ৱেলকামৰ অসমীয়া নাজানা স্বাগতম স্বাগতম ক'ব লাগিব আৰু এটা ক'ব পাৰ আৰু কি ক'ব পাৰে উত্তম কাৰ্য বুলি ক'ব পাৰে উত্তম কাৰ্য আকৌ কি অৰ্থত ক'ব লাগিব ৱেল মানে উত্তম কাম মানে কাৰ্য চ উত্তম কাৰ্য হ'বগৈ
বাৰু বাৰু মোৰ দেৰি হ'ল, তোমালোক দুয়োকে এৰিলো দেই। ঐ বৰলা, দেখ দেখ আমিও আৰম্ভ কৰি দিওঁ। মানে কি আৰম্ভ কৰাৰ কথা কৈছা? সাহিত্য চৰ্চা। মই ধৈৰ্য হৈ আছো, যোৱা কিছুদিন ধৰি সাহিত্য চৰ্চাৰ নামত মই একদম উদগ্ৰীৱ হৈ থাকোঁ। কি হৈছেহে মোৰ সাহিত্য চৰ্চাৰ নামত উদ্বাউল হৈ থাকোঁ? এইটো এটা বেয়া বেমাৰ দেই, আগে সাহিত্য চৰ্চা নকৰোঁ, কেঞ্চেল। অ নহ'ব, কৰিব লাগিব, মই অধৈৰ্য। সাহিত্য চৰ্চাৰ ঠাইত আমি দৰ্শন চৰ্চা কৰিম। উদান পলাব বাদ দি নালগে দে। গুড মৰ্নিং মেডাম। ইমান দেৰি হ'ল যে, আপুনি অহাৰ আগতে আছো দক মেডাম। কিবা এটা কামত নামন ওলাই গেছিলো দক। কি কামত গেছিলো দক? কিবা এটা কামত। মই সুধিছো কি কামত ওলাই গৈছিল? আছিল দক কিবা এটা কাম। কামটো কখে কি কামত গৈছিল? হে তেৰিকা, কিনো জোকে লগা দি লাগে হে মেডাম, গেছিলো আৰু কিবা এটা কামত। তাৰমানে আপুনি কি ক'ব বিচাৰিছে? মই আপোনাৰ ইমিডিয়েট অথৰিটি, অফিচ আৰ্জত আপুনি কি কামত গৈছিল মোৰ সোধাৰ ৰাইট আছে, আছেনে নাই কওক। সেই হিচাপে আছে ৰব। তেনেহলে মই অফিচত বহি অফিচ আৰ্জত আপোনাক বিচাৰি আছো, কলৈ গৈছিল কওক। হব দক, যি হল হল, একে বিচাৰিছিল কওক। মই জানিব লাগিব আপুনি কলৈ গৈছিল। উহ ৰাম, মাজে মাজে কথা বয়া পেছ দে মেডাম। আপুনি যে গৈছিল মানে বাহিৰলৈ, অফিচিয়েল নে পাৰ্চনেল কাম? পাৰ্চনেল। কিয় যাব পাৰ্চনেল কামত? এইটো অফিচিয়েলতকৈ ওপৰৰ কামহে মেডাম। যত মই গৈছিলো চিফ মিনিষ্টাৰ প্ৰাইম মিনিষ্টাৰ আহিও মোক এটা ৰাখবা নল্লাকৈ। কি ফালতু কথা কৈছে হে, চিৰাচিটি কক কলৈ গৈছিল আৰু আপোনাৰ এই টুপিটো কত? টেবুলত থৈ গৈছিলো দক মেডাম, জকালি খাহীৰ মাংস খাইছিলো, হঠাৎ পেটটো কামাৰ মাৰি ধৰি নাইৰগতটো পাইকে দিলাক, এই পাতগিৰিত তাকে গৈছিলো দক মেডাম। ব্যৱস্থাটো ভাল, আমাৰ থানাততো লেতেৰা নহয়। হ'ব হ'ব, ক'ব খোজা নাছিলো, ক'লো যেতিয়াই গোটেইখিনি কওঁ ৰ'ব মেডাম। হঠাৎ কি হ'ল জানেনে মেডাম, নাইৰ গৰুৰ পৰাই বুকুৰ একে গেলি। হাত জোৰ কৰিলোঁ, ডক্টৰক দেখাওকগৈ যাওক। উহ কলিও জ্বালা নকলিও জ্বালা, আহি আছো ৰ'ব। কিবা হ'ব না বাইদেউ, মোৰ ফালৰ পৰা যিমান পাওঁ তেৰাই কৰিয়ে আছো। আগতে আমাৰ ইমি ছেকশ্যনটো দিয় চাহ আণ্ডাতে আছিল, সেইজন চাই মোক বহুত মৰম কৰিছিল, ইয়াতে বহি চাকৰি গ্যাৰাণ্টি দি দিলোহেঁতেন। এথেন কি হৈছে? পাঁচ বছৰ মানেই হ'ল, ইমাল গামেচন নে কি, সেইডাল চিচিটেম কৈ আমাৰ স্কুলখন আই এছ আৰ ওচৰলৈ গুচি গ'ল। আগৰ আই এছ আৰ জনৰ লগত ভাল আছিল, তেখেতো গুচি গ'ল, এতিয়াও তেৰাই কৰিয়ে আছো। হ'ব না, চাকৰি বাকৰি লকৰাই ভাল লাগিছিলি, মালতীৰে হওক দে। ৱাই, ইমান দূৰ আগবাঢ়ি আকৌ পিছুৱাইছে কিয়? এইগিলাখন কাইজাৰ বাহা হ'ব বাইদেউ। জোৰ ভৰিতে উদান পলাব বাদ দি নালগে দে। চাকৰি কয়ে নকয়ে ডিচিশ্যন ল'লেই হ'ল, মোক সিফালে দেৰি হ'ব, মই আহোঁ। আহোঁ খিলি। সঁচাই এৰিব ফুলা হুঁজি আক্ৰসী নকৰাই ভাল দেই। অ' বাইদেউ খবৰ ভাল না? আছো দে। তই আৰু কি আহিলি আই? কলি ঘৰ ভাঙে নকলি মন ভাঙে। অ' হৰেনে বোলে অপুৰ ওপৰত কেছ দি গেলে গ'ল। তই কেনকে জানিলি? গাঁৱৰ খবৰ মোক সোধক হে। ঐ এগলা কেছত কিন্তু আপোনালোক নাচব। কিয় আই? একদিন বা দুইদিনত আপোনালোকে কাৰোবাৰ মন ভাঙিব আহিব। তই পাৰিবি হবলা? মই পাৰিম, কেছ মই হাতত ল'লোৱে। বৰলা কাই আগবঢ়ালে Anmol Meri Ultra Light Tea Time Bite, Amul The Taste of India, Indica Itchy Hair Color, Good Night Advanced Active Plus, B Plant Salon Secret Hair Color, You Are Shining, Aru Nerolac Suraksha.